মার্ডাৰ টু মার্ডাৰ হেতু বেলেগ কথা কিন্তু মার্ডাৰ নহয় এটো প্রি প্ল্যানড মার্ডাৰ হয় এটো প্ল্যানড হয় জুনমনি ৰাভাৰ মাতৃ যদি কেস দিছে যার যার নাম দিছে সেই নাম থাকা মানুহজাৰ কি অকল কি মানে কি ট্রান্সফার হব নেকি আমি এফালে দেখি আছো পুলিশ পুলিশে পুলিশক মারা বুলি আমি শুনি আছো নিউজত এফালে দেখি আছো ডক্টৰ সাম্প্রতিক অসমত দুটাকৈ বিষয় যথেষ্ট চর্চাত আছে আর এই বিষয় দুটা বিষয়ে হয়তো আমি আপোনাক গড়াই কোৱাৰ প্ৰয়োজন নাই এক সংগীতা দত্তৰ সমগ্র ঘটনা দুই জুনমণি ৰাভাৰ সমগ্র ঘটনা এই দুটা বিষয়ক লৈ যথেষ্ট চর্চাত আছে এতিয়া ৰাজ্যবাসী সেয়ালাগে আৰক্ষী প্রশাসনের ক্ষেত্রতে হোক অন্যান্য দিশসমূহৰ ক্ষেত্রতে হোক বিভিন্ন পর্যায়ত তদন্ত হৈছে বিভিন্ন পর্যায়ত এতিয়া বিষয়টো অধিক চর্চা অধিকৰ পৰা অধিক চর্চা লাভ কৰা পৰিলক্ষিত হৈছে এই বিষয় দুটির উপর অধিকভাবে কিছু আলোকপাত করবার বাবে ঈশান নিউজলে আমি আমন্ত্রণ জানাইছো আনিছো এই মুহূর্তে অধিবক্তা শাহনবাজ আপনার আমি ঈশান নিউজলে এই মুহূর্তে স্বাগতম জানাইছো নিশ্চিতভাবে সমগ্র বিষয় দুটার ক্ষেত্রে আপনাকো হয়তো বড়াই করার প্রয়োজন নাই ইতিমধ্যেই রাজ্যবাসী গম পাইছে সমগ্র বিষয় দুটা আসলে ঘটি আছে কি ঘটিব লাগিছিল কি এই ক্ষেত্রে হয়তো কারো দ্বিমত থাকিব নালাগে এতিয়া আমি পর্যায়ক্রমে দুইটা বিষয়ের উপর কিছু আপনার সাথে কথা পাতব বিচারছো এই মুহূর্তে আমি প্রথমতে জুনমণি ৰাভাৰ সমগ্র বিষয়টির উপর আপনার কিছু মতামত আমি গ্রহণ করব বিচারছো যেহেতু আপনি এগারী জ্যেষ্ঠ অধিবক্তা আইনগত দিকসমূহ কেনেধরণের হয় সেই সন্দর্ভত আমি আপনার জানিব বিচারি এই মুহূর্তে আমি আপনার জানিব বিচারছো জুনমণি ৰাভাৰ মৃত্যুক কেন্দ্র করে কিন্তু এটা যথেষ্ট এক রহস্যময় পরিস্থিতির সৃষ্টি হয়েছে প্রকৃততে জুনমণি ৰাভাৰ সমগ্র ঘটনাটা এক স্বাভাবিক দুর্ঘটনা নে হত্যাকাণ্ড এই দুটা বিষয়ক লৈ কিন্তু যথেষ্ট দুমুজাত আছে রাজ্যবাসী আর এই বিষয়টা কিন্তু যথেষ্ট চর্চা লাভ করা পরিলক্ষিত হয়েছে সমান্তরালভাবে পুরোহির দিনটুত জুনমণি ৰাভাৰ মাতৃয়ে যখন এজাহার দাখিল করেছিল নিশ্চিতভাবে চাঞ্চল্যকর কিছু বিস্ফোরক তথ্য আছিল কে এজাহারখন গতি সমগ্র বিষয়টির ক্ষেত্রে আপনি কেন ধরনের মন্তব্য আগবাব এটা চাও হা যদি মোক যদি কোনোবাই সুধে এতিয়া যে জুনমণি ৰাভাৰ এক্সিডেন্ট হৈছে নে তেওঁৰ মানে কোনোবাই তেওঁক হত্যা কৰিছে তেতিয়া আমি যদি গোটেই অভাৰঅল বস্তুটো চাওঁ মানে নিউজ ৰিপৰ্ট মতে মইতো এটা কেছ তদন্ত কৰি থকা নাই মইতো ধৰকচোন পুলিচ বা মই চি আই ডি নহয় নে মই কোনোবা আই উইটনেছ হয় কিন্তু আমি দেখি পেলাই আমাৰ এনেকুৱা লাগে যে এইটো মাৰ্ডাৰ বুলি ক'ব পাৰি কাৰণ এনেকুৱা নহয়তো যদি এক্সিডেণ্ট হ'ল হয় নহয় ইমান চিম্পল হৈ নাথাকিলে হয় বস্তুবিলাক হা বস্তুবিলাক চিম্পল নহয় ইয়াতে আপোনাৰ কেইদিনমান আগত মানুহ এজনে আপোনাৰ ওলাইছে ড্ৰাইভাৰ এজন তেওঁ কৈছে যে হেৰি বুলি দেই ড্ৰাইভাৰজনে কৈছে যে তেওঁ দেখিছে এনেকৈ দুটাকৈ মানে মানুহ কোনোবা গাড়ীৰ পৰা ওলাই গৈছে গাড়ীখন ৰখি গাড়ীখনে জুনমণি ৰাভাৰ গাড়ীখনে গৈ পেলাই মাৰা নাই ট্ৰাক এখনে গৈ পেলাই সেই গাড়ীখনত মাৰিছে তাৰপিছত এটা অডিঅ' ক্লিপ ওলালে সেই অডিঅ' ক্লিপটোত কৈছে যে কোনোবা কোনোবা পুলিচ জড়িত আছে মানে অডিঅ' ক্লিপটো মানে পুলিচ জড়িত আছে তাৰপাছত কোনোবা এজনে মানে দেখিছে যে গাড়ীখন এনেকৈ ঘূৰি আছে তাৰপৰা তাতো বোলে কোনোবা পুলিচ এজন আছে বুলি ডাউট কৰি আছে তো ইমান ইমান কিয় মানে কমপ্লিকেটেড হৈ আছে তাৰমানে অবভিয়াছলি কিবা আছে তাৰপাছত ঘৰৰ মানুহ বোলে মানে যেতিয়া পষ্টমৰ্টম কৰিছে তেওঁ ঘৰৰ মানুহ বোলে জনোৱা নাই ঘৰৰ মানুহৰ পাৰ্মিশ্যন নাই লোৱা তাৰপাছত পষ্টমৰ্টম ৰিপৰ্টটো ঘৰৰ মানুহক দেখুওৱা হোৱা নাই তো ইমান কমপ্লিকেট কিয় তো এইটো বস্তুৰ পৰা তদন্তটো হ'বই লাগে 100% কাৰণ কিবাটো কিবা না কিবা এটা আছে নহ'লে কোনোবা বহুত ডাঙৰ পাৱাৰফুল মানুহ তাতে জড়িত আছে মানে মার্ডার টু মার্ডার সেইটো বেলেগ কথা কিন্তু মার্ডার নহয় এটো প্রি প্ল্যান্ড মার্ডার হয় এটো প্ল্যান্ড হয় কারণ প্ল্যান্ড হয়েছে কারণ তাহলে কিবা এটা ভুল হয়ে গেল উপর ভগবান আছে তো কোনোবা না কোনোবা তো দেখব লাগবই তো দেখা পালে দেখা পর এইবিলাক বস্তু ওলাই আছে কারণ প্রি প্ল্যান্ড মার্ডার নহলে ইমানখিনি ইস্যু নোলালে হয় মানুহ দেখাও পালে মানুহ দেখাও পাইছে দেখা পোৱাৰ পাছত মানুহে আমি অডিঅ' ক্লিপ শুনিছোঁ দেখাত ইমানখিনি কিয় হৈছে সেইকাৰণে মোৰ মতে এই কেছটোৰ ওপৰত তদন্ত হ'ব লাগে মানে একদম ভালদৰে তদন্ত হ'ব লাগে এতিয়া আমাৰ চি এম ছাৰটো চি বি আইকো দিছে বুলি শুনিছোঁ চ' ভাল কথা হ'ব লাগে কিন্তু বস্তুবোৰ দেৰি হ'ব নালাগে যদি কোনোবা মানুহে যদি কিবা কেছৰ কথা জানে তেন্তে একদম অতি সোনকালে চি এম ছাৰক হ'লেও বা চি বি আই অফিচত গৈ হ'লেও বস্তুবিলাক জনাব লাগে মেইল হ'লেও কৰিব লাগে মই তোমাক প্ৰসংগ আপোনাৰ পৰা এই মুহূৰ্তত জানিব বিচাৰিছোঁ ইতিমধ্যে মই সেই প্ৰসংগটোৰ কথা উল্লেখ কৰিছোঁ জুনমণি ৰাভাৰ মাতৃ যিখন এজাহাৰ সেই এজাহাৰখনত কিন্তু কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ নাম বাৰে বাৰে উল্লেখ কৰা হৈছে সেয়ালৈকে আমি নগাঁৱৰ যিগৰাকী ইতিমধ্যে তেখেতক বদলি কৰা হৈছে হাইলাকান্দিলৈ সেয়া বেলেগ কথা কিন্তু যিগৰাকী আৰক্ষী বিষয়া যিগৰাকী আৰক্ষী বিষয়াৰ নাম উচ্চাৰিত হৈছে কেইবাগৰাকী আৰক্ষী বিষয়া কিন্তু লীনা দলৈকে প্ৰবক্ষকৈ কেইবাগৰাকী আৰক্ষী বিষয়াৰ নাম কিন্তু তাত উচ্চাৰিত হৈছে সেইখন এজাহাৰ যদি মাতৃগৰাকীৰ অভিযোগ সঁচা হয় তেতিয়াহ'লে সেই আৰক্ষী বিষয়াসকলৰ ওপৰত আইনগত কেনেধৰণৰ ব্যৱস্থা আছে এতিয়া মই এটা কথা কওঁ এটা বস্তু আমি দেখা পাওঁ যে পুলিচৰ ওপৰত যেতিয়া কেছ হয় যে পুলিচজন ট্ৰেঞ্চফাৰ হয় এইটো বস্তু কিন্তু ভাল নালাগে কিবা এটা এতিয়া আমি যদি দুখী হয় আমাৰ নিচিনা জেনেৰেল মানুহৰ কি হয়
পুলিশে জেরা করে পুলিশ কাস্টডিত আনব পুলিশ কাস্টডিত আনি পেলে ইনভেস্টিগেশন করব হয় নয় কিন্তু এটা যদি জুনমণি রাভার মাতৃ যদি কেস দিছে যার যার নাম দিছে সেই নাম থাকা মানুষদের কি অকল কি মানে কি ট্রান্সফার হব নাকি নিজে বস্তু চাওকচন বস্তুটো মানে এই মানে হজম নহয় মানে বস্তুটো ট্রান্সফার হলে হব নাকি ট্রান্সফার হলে কেন কেন ল টু ইকুয়েল কেন হল নহলে কোনোবাই কিবা এটা ক্রাইম করলে পুলিশে যদি কিবা এটা করলে পুলিশজন জড়িত আছে তার বোলে ট্রান্সফার ট্রান্সফার হলে নহব মই বিচার আমার সি এম স্যার পাওয়ারফুল হয় আমার সি এম স্যার মই জানো সি এম স্যারের পুরা রেসপন্সিবিলিটি পুরা আছে করব কিন্তু একটা কথা জিপি সিংয়ে কিন্তু কালিহে একটা অর্ডার পাস করেছে যে অর্ডার সুস্পষ্টভাবে উল্লেখ করেছে যে তিন বছর একরাহে যোনগাক আরক্ষী বিষয়া এখন ঠাইতে কার্যনির্বাহ করে আছে সেইগাক আরক্ষী বিষয়া তৎকালীনভাবে বদলি করব লাগে তেনে একটা অর্ডার কিন্তু কালির দিনটো পাস করছে কৈছো বদলি কৰাব লাগে ট্ৰান্সফাৰ কৰাব লাগে যদি মই এটা কৈ আছোঁ যে যাৰ যাৰ নাম আছে এফ আই আৰত এফ আই আৰত থকা মানুহখিনিৰ নাম যে আছে মানে জুনমণি ৰাভাৰ মাতৃ যে দিছে এজাহাৰখন এতিয়া আমাৰ বা আপোনাৰ নাম যদি ক'ৰবাত যদি এজাহাৰত ওলাই যায় নহয় আমাক কি কৰিব আমাক পুলিচ কাষ্টডিত আনিব আমাৰ ওপৰত ইনভেষ্টিগেশ্যন চলিব আমাৰ ওপৰত জেৰা চলিব তাৰপাছত আমাক কোৰ্টত প্ৰডিউচ কৰিব তাৰপিছত কোৰ্টে ক'ব তুমি পুলিচ কাষ্টডিত থাকিবানে তুমি জুডিচিয়েল কাষ্টডিত থাকিবা চ' এই বস্তুটো আমাৰ জেনেৰেল মানুহৰ কাৰণে যেনেকুৱা হয় নিয়ম মই বিচাৰোঁ যে যদি কোনোবা পুলিচ জড়িত আছে যদিহে আছে আমি দেখা আমি শুনা মতেতো পুলিচ জড়িত আছে বুলি কৈ আছেতো সেইকাৰণে এইটো বস্তু ছেইম হ'ব লাগে অকল ট্ৰেন্সফাৰ নহয় ছেইম হ'ব লাগে তেতিয়া কি হ'ব মানুহৰ তেতিয়া পুলিচৰ ওপৰত তেতিয়াহে বিশ্বাস আহিব তেতিয়া আমাৰ চৰকাৰৰ ওপৰত মানুহে বিশ্বাস কৰিব বস্তু সমান হ'ব লাগিবতো কাৰণ চাওক বস্তুটো কেনেকুৱা এতিয়া এতিয়া কেনেকুৱা হৈছে কথাটো যে পুলিচে পুলিচক মাৰিছে কথাটোতো সেনেকৈ ওলাইছে ন এইটো আমি নিজে বনোৱা কথা নহয় কিন্তু এইটো এইটো মানুহে কোৱাৰ কথা আমি অডিঅ'ত শুনিছোঁ অডিঅ'ত কোৱা কথা মানুহে কোনোবা নিউজত কিবা কৈ আছে তেওঁলোকে কোৱা কথা এগৰাকী মহিলা এগৰাকীয়েতো দিছে নেকি মই নিউজ দেখিছোঁ তেওঁৰ নাম মই নকওঁ তেওঁলোকে তেওঁ কৈছে কোনোবা পুলিচে তেওঁক কৈছিলে যে কাৰো মানে জুমুৰ ৰাভাক হত্যা কৰিব বুলি সেইবোৰ পুলিচৰ নাম যে আহি আছে সেইকাৰণে বস্তুবোৰ পুৰা ইনভেষ্টিগেশ্যন কৰিব লাগে মানুহ নহ'লে মানুহে কি ভাবিব পুলিচে যদি পুলিচে হত্যা কৰে পুলিচ যদি ছেফ নহয় তেতিয়া আমি কি বস্তু আমি জেনেৰেল পাব্লিক আমি কি বস্তু সেইকাৰণে মোৰ মতে ছেইম তদন্ত হ'ব লাগে আৰু একদম যোনজন দোষী তেওঁ উচিত শাস্তি পাব লাগে অন্য এটা প্ৰসংগ এই মুহূৰ্তত আহিছোঁ সংগীতা দত্ত বা চিকিৎসক দম্পতীৰ যি কাণ্ড সেই কাণ্ড ইতিমধ্যে ৰাজ্যবাসী জ্ঞাত হৈছে সমগ্ৰ কাণ্ডত কিন্তু লেলে থু চেচে সকলোৱে কৰিছে নিশ্চিতভাৱে গৰ্হিত কাণ্ড এতিয়া কিছু সময় পূৰ্বে আমিও খবৰ সম্প্ৰচাৰ কৰিছোঁ যে সংগীতা দত্তক ইতিমধ্যে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে অৰ্থাৎ তেওঁক জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে এতিয়া সংগীতা দত্তৰ ক্ষেত্ৰত কেনেধৰণৰ আইনগত ব্যৱস্থা হ'ব এতিয়া যোনটো যোনটো নৰ্মেল যোনটো প্ৰচিডিউৰ তেওঁ যিহেতু জেলত পঠাইছে এতিয়া তেওঁ ধৰকচোন তেওঁৰ কোনোবাই বেল মুভ কৰিব এতিয়া তেওঁ যদি বেল পালেতো পালে তাৰপাছত ধৰকচোন যদি বেল পাই যায় তাৰপাছত তেওঁৰ ধৰকচোন যেতিয়া থানাই যেতিয়া আপোনাৰ যদি ধৰক চাৰ্জশ্বিট দিলে চাৰ্জশ্বিট দিলে কোৰ্টত পঠাব তাত মানে তাত ট্ৰায়েল এটা আৰম্ভ হ'ব আৰু কিন্তু এতিয়া মানে এইবিলাক বস্তু মানে কোৰ্টৰ বস্তুটো এতিয়া এইবিলাক আনপ্ৰেডিক্টেবল হয় এতিয়া কোৰ্টে কি কৰে কি নকৰে এতিয়া মই আপোনাৰ ডাইৰেক্ট গোটেইখিনি বস্তু ক'ব নোৱাৰিম কিন্তু অভিয়াছলি এতিয়া যিহেতু জুডিচিয়েল কাষ্টডিত পঠাইছে তেওঁ এতিয়া বেল মুভ বেল ফাইল কৰিব আন এটা প্ৰসংগ আপোনাৰ পৰা এই মুহূৰ্তত জানিব বিচাৰিছোঁ সাধাৰণতে দেখা পোৱা যায় যিয়ে যেতিয়া এগৰাকী দোষীক জেৰা কৰে বা এগৰাকী অভিযুক্তক যেতিয়া আৰক্ষীয়ে জেৰা কৰে সমগ্ৰ প্ৰক্ৰিয়াটো কিন্তু খুব আছুতীয়াকৈ হয় যাতে সাধাৰণ ৰাইজ বা সংবাদ মাধ্যমে বিষয়টো জানিব নালাগে আচলতে জেৰাত কি কি প্ৰশ্ন তেখেতক সোধা হৈছে বা কেনেদৰে তেওঁক জেৰা চলোৱা হৈছে এই প্ৰক্ৰিয়াটো আগতেও কিন্তু জনা হোৱা নাছিল কোনেও জেৰাত আচলতে কেনেধৰণৰ আচলতে কাৰ্যকলাপ হয় বা আৰক্ষীয়ে কেনেধৰণে প্ৰশ্ন সোধে কিন্তু সংগীতা দত্তৰ ক্ষেত্ৰত কিন্তু কিছু পৃথক দেখা গ'ল সমগ্ৰ প্ৰক্ৰিয়াটো সংগীতা দত্তক যেতিয়া জেৰা চলোৱা হৈছিল সেই ভিডিঅ'টো কিন্তু ভাইৰেল হৈ পৰা পৰিলক্ষিত হৈছিল সংবাদ মাধ্যমৰ হাততো কিন্তু আহি পৰিছিল সেই ভিডিঅ'টো এটা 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 স্পষ্ট কথা এইটোৱে যে যেতিয়া এগৰাকী অভিযুক্তক জেৰা চলাই থকা হয় সেই ঠাইত কোনো সাধাৰণ লোক উপস্থিত নাথাকে আৰক্ষীৰ লোকসকলে কিন্তু উপস্থিত থাকে তেওঁ এগৰাকী মহিলা গতিকে ইয়াত কিন্তু কিছু চিন্তাৰ খোৰাক আছে এইবাবেই চিন্তাৰ খোৰাক আছে যে এই বিষয়টোৰ ক্ষেত্ৰত সংগীতা দত্তৰ বিষয়টোৰ ক্ষেত্ৰত এই ভিডিঅ'টো আৰক্ষীয়ে ভাইৰেল কৰিলে যদি আৰক্ষীয়ে ভাইৰেল কৰিছে কিহৰ বাবে আৰক্ষীয়ে ভাইৰেল কৰিছে এই সন্দৰ্ভত কিন্তু যথেষ্ট চৰ্চা হৈছে বিষয়টোৰ ক্ষেত্ৰত যথেষ্ট চৰ্চা হোৱা পৰিলক্ষিত না না এইটো কথা যদি হৈছে মই কিন্তু ভিডিঅ'টো দেখা নাই কিন্তু দেই কোনটো ভিডিঅ' ভাইৰেল হৈছে মই দেখা নাই কিন্তু যদি কোনোবাই যদি আৰক্ষীয়ে যদি ভাইৰেল কৰিছে এইটো বেয়া কথা মোৰ মতে গম পোৱাটো মোৰ মতে প্ৰথম এতিয়া এইটো উলিয়াব লাগে যে ভাইৰেল কৰিছে কোনে ভাইৰেল কৰিছে কোনে সেইটো উলিওৱাটো খুব সহজ কথা আমাৰ অসম পুলিচৰ কাৰণে আমাৰ ইমান আজিকালি ইমান হাই ক্লাছ টেকন'লজি কি ডাঙৰ কথা ওলোৱাটো মোৰ মতে এইবোৰ ওলাব লাগে এইবোৰ বন্ধ কৰিব কাৰণ মহিলাগৰাকী যেতিয়া মহিলাগৰাকীক জেৰা কৰা হয় তেতিয়া এগৰাকী মিনিমাম ধৰকচোন আপোনাৰ এগৰাকী মহিলা কনষ্টেবল থাকিব লাগে তাতে মানে আমাৰ আমি মেল মানুহ আমি তেওঁক জেৰা মেল পুলিচ অফিচাৰে তেওঁক সকলে জেৰা কৰিব নোৱাৰে যিহেতু মহিলাক জেৰা কৰা হৈছে তাৰপিছত সেইটো ভিডিঅ' যদি ভাইৰেল হৈছে এইটো কথা নিশ্চিতভাৱে দুটাকৈ দুটাকৈ
সন্দৰ্ভত আমি এগৰাকী জ্যেষ্ঠ অধিবক্তা সাহনাবাজৰ পৰা আমি কিছু কথা জনাৰ চেষ্টা কৰিলোঁ। আইনগত কেনে ধৰণৰ দিশ আচলতে জড়িত হ'ব, সেয়া লাগে জুনমণি ৰাভাৰ ক্ষেত্ৰতে হওক, সেয়া লাগে সংগীতা দত্ত বা চিকিৎসক দম্পতীৰ ক্ষেত্ৰতে হওক, সমগ্ৰ বিষয় সন্দৰ্ভত আচলতে কেনেধৰণৰ আইনে কি ধৰণৰ ব্যৱস্থা কৰিব সেই সন্দৰ্ভত কিছু আলোচনা কৰা, সেই সন্দৰ্ভত আইনগত ব্যৱস্থা সম্পৰ্কে জনাৰ আমি চেষ্টা কৰিলোঁ বা আপোনালোকক জনোৱাৰ আমি চেষ্টা কৰিলোঁ। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ঈশান নিউজক আপোনাৰ ইমান ব্যস্ততাৰ মাজৰ পৰা ইমানখিনি সময় দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। শেষত কি ক'ম, এনেকুৱা কামবোৰ হ'ব নালাগে, কাৰণ আমি এফালে দেখি আছোঁ পুলিচক মাৰা বুলি আমি শুনি আছোঁ নিউজত, এইফালে দেখি আছোঁ ডক্টৰ। চ' এতিয়া এই দুটা বস্তু আমি কিমান বিশ্বাস কৰোঁ? চ' এইটো বস্তু আৰু অসমৰ ৰাইজক মই ক'ব বিচাৰোঁ যে দুই একজন পুলিচে কিবা যদি কৰিছেও, নিউজৰ দেখি আছোঁ আমি দুই একজন পুলিচে যদি কিবা কৰিছেও, আমি গোটেই মানে পুলিচক আমি ভয় খাব নালাগে। আমি পুলিচ আমাৰ ছিকিউৰিটি হয়, ধৰক আমাক আমি পুলিচ দেখিলে আমি ছিকিউৰ ফিল কৰিব লাগে, ভয় খাব নালাগে। আৰু ডক্টৰে যদি কৰিছে, ডক্টৰ আমাৰ কাৰণে ভগৱান হয়, এই দুই একজন ডক্টৰৰ কাৰণে আমি গোটেই ডক্টৰক আমি ভয় খাব নালাগে। নিশ্চিতভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেয়া আছিল জ্যেষ্ঠ অধিবক্তা সাহনাবাজ, আৰু কিছু কথা জনাৰ আমি চেষ্টা কৰিম।